नमस्कार आपनालोक सकलके पुनर्बार मोर अन्य एटि भिडिओलै स्वागतम जनाइछो। आजि अन्य एटि विशेष कारण आपनालोकर माजलै आहिलु। इयात माने जानुवारी माहर पिसत बरखुन नासिले बहुत बेसी गरम 45 डिग्री होइसे गय, किन्तु आजि माने रातिपुआ जुआ रातिरे पुरा अलप अलप आहिसिले बरखुन, रातिपुआ अलप दिले। मय भाबिलु कि रातिपुआ जेहेतु हुनकाले उठु इयारे बरखुन तो आपनालोकक देखुआइल। आहकसुन मुखलदार बरखुन साउक साउक बगा हुए आइछे इफाले। आमार रूमर पिछफाले माने एखिनि खाली ठाई, এইফালে আৰু আছে পাৰ্কখন। মজা আৰু বেলকনিৰ পৰা ধুনীয়াকৈ সৌন্দৰ্য উপভোগ কৰিব পৰা ঠাই। মই মানে সাৰ পাই উঠিয়ে মুখখন ধুই মোবাইলটো লৈ আহিছোঁ আপোনালোকক দেখুৱাম বুলি, কিন্তু চাওক ইয়াত বৰষুণ কমিবলৈ লৈছে। ইয়াত মানে বৰষুণ আহিলেও খুব বেছি 2-3 মিনিট সময় থাকে। ইয়াত বহুত বেছি বালিৰ বতাহ আহে, যিটো বালিৰ ধুমুহা। ইয়াত যিহেতু বহুত বেছি কম বৰষুণ হয়, অসমৰ দৰে ইয়াত বানপানীৰ সমস্যা হ'বলগীয়া নাই। আৰু ধুমুহা আহিলেও বালিৰ বতাহ আহে, কিন্তু বৰষুণ তেনেদৰে নাহে। সেই হেতুকে ইয়াত গছ গছনি বা ঘৰ দুৱাৰ তেনেদৰে বাগৰি নপৰে। কিন্তু অসমৰ অৱস্থাটো এতিয়া বহুত বেছি ভয়ানক হৈ পৰিছে, আপোনালোক সকলোৱে দেখি আছে। মই ইয়াত থাকি হোৱাটছআপ ষ্টেটাছ ফেচবুক পেজত দেখি দেখি মোৰ মনটো বাৰুকৈ দুখী হৈ গৈছে। আহকচোন চাওঁ অসমৰ আমাৰ জিলাসমূহৰ আমাৰ গাঁওসমূহৰ দৃশ্যসমূহ। বহুত বেছি বেয়া লাগিছে দেখি। এইখন চাওক মোৰ মৰমৰ নিকেতনখন, নলবাৰীৰ ধমধমা শংকৰদেৱ শিশু বিদ্যা নিকেতন। আজি এই ৰাস্তা ঘাট বিদ্যালয়ৰ ভিতৰলৈকে পানীয়ে কেনেকুৱা অৱস্থা কৰি পেলাইছে। আৰু এয়া হৈছে পাগল দিয়াৰ এটি সুতি চেংনৈ, ধমধমা দুৰ্গা মন্দিৰৰ সন্মুখত থকা চেংনৈ ভৰ্তি হৈ এনেদৰে বাগৰি আহিছে। মোৰ মামাৰ ঘৰৰ দৃশ্য এয়া দেখিছে, শিৱ মন্দিৰ এটি আছিলে পুৰি গৈছে। আৰু এয়া হৈছে মোৰ গাঁৱৰ মহিনা আৰু টকানকাটাৰ মাজৰ মূল ৰাস্তাটি, ভাগি গৈছে এনেদৰে, কালভাৰ্ট উটুৱাই পেলাইছে। চাওক ইমান ভয় লগা দৃশ্য। এতিয়া যাতায়াতৰ মূল পথটো এনেদৰে বন্ধ হৈ পৰিছে। প্ৰথমতে গুৱাহাটীত যি আৰম্ভ হ'ল, তাৰ পিছত লাহে লাহে বৰষুণৰ প্ৰকোপ বাঢ়ি গ'ল। তাৰ লগতে এতিয়া নলবাৰী, ধমধমা, ৰঙিয়া, টিহু, বজালি, বৰপেটা, পাঠশালা আদিত ভাৰুকৈয়ে বানপানীৰ সমস্যাই মানুহক জুৰুলা কৰিছে। শুনি আছোঁ হেনো পুঠিমাৰী, ননৈ আৰু পাগলদিয়া নদীৰ মথাউৰিসমূহ ভাঙিবলৈ লৈছে। গোটেই গাঁওসমূহ এতিয়া বানপানীৰ কবলত, ৰাস্তা ঘাট ভাঙি গৈছে। মানুহক উদ্ধাৰ কৰিবলৈ সেনা জোৱান, SDRF বাহিনী নামি গৈছে। এয়া দেখিছে উজিৰঘাট অঞ্চলৰ এটি মূৰ পথ ভাগি যোৱাৰ ফলত এতিয়াও ইপাৰৰ মানুহ সিপাৰলৈ যাব পৰা নাই। ইপাৰৰ মানুহখিনি এতিয়াও ভোকত থাকিব লগা হৈছে হয়তো। এয়া আছিলে গোবৰাতল অঞ্চলৰ এটি বিশেষ দৃশ্য। এইখিনিতে মই এটি কথা ক'ব বিচাৰিছোঁ, বানপানী যদিও প্ৰাকৃতিক সমস্যা হয়, তথাপিও আমাৰ মানুহৰ অত্যাচাৰ প্ৰকৃতিৰ ওপৰত বাৰু বেছি হৈছে নেকি? আমি ভাবিবৰ হ'ল, সজাগ হ'বৰ হ'ল। মই এইটোৱে আপোনালোকক অনুৰোধ জনাইছোঁ, যিখিনিয়ে ভাল অৱস্থাত আছে সেইখিনিয়ে যাতে বিপদত পৰা মানুহখিনিক সহায় কৰিবলৈ আগবাঢ়ি যায়। মই ইয়াৰ পৰা নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আমাৰ অসমবাসী ৰাইজক কুশলে ৰাখে।